কথাটো বাৰু বেছিকে কোৱা নাথাকোঁ কিন্তু সেই ছবিখনৰ ফিলিংছটো বেহাৰ বাৰী আউটপষ্ট বেহাৰ বাৰী আউটপষ্ট নিচিনা লাগছে বেহাৰ বাৰী আউটপষ্ট যোৱা পৰাকি যোৱা কালি আৰু আজি 3 দিন মিলাই মেলি অহমত জি জি হৈছে তাৰ ওপৰত কেদামান আমি কাৰেন এফায়াৰছক কোৱেছ লৈ আনিছো সাধাৰণ জ্ঞান প্ৰশ্ন সাগে সুমি বৰাৰ পৰা আৰম্ভ হ'ব আৰু বেলেক নিউজ কি আছে ছাৰ দে দে হেড ডা নিছিবা আজিও আমি উত্তৰ দিবলৈ চেষ্টা কৰিম ওকে গাইস প্ৰথম প্ৰশ্নটো হৈছে সুমি বৰা আচলতে পোলা আছিল নে লুকাই আছিল ইয়ে লুকাই থকা পোলাই থকা ডিফাৰেন্স বাৰু কোড চুমিৰ পৰা এখন আঞ্জা বনাইছিলে কিন্তু খাই দিলে খাব নেৰিলে এই একজাম্প যোগেদি তই এতিয়া বুজি লৰাই পলাই আছিল নে লুকাই আছিল

আহি গৈছে নিজে নিজে চুমি পৰা সৰেণ্ডাৰ কৰি বস এই সাত দেখোন বৰ বেলেক ধৰণৰ পাৱাৰ অসম পুলিছৰ কথাটো হনি স্যার আমি দেখি নঠয় আনন্দিত হৈছো নেক্সট প্ৰশ্ন নেক্সট প্ৰশ্ন স্মার্ট মিটাৰ নিয়া মাছৰ সমস্যাত অসমৰ টেলিভিছনৰ পৰ্দাৰ পৰা অসমৰ সামাজিক মাধ্যমৰ স্ক্ৰিনৰ পৰা কোনটো ঘটনায়ে পৰিহাৰ কৰিলে কোনটো ঘটনায়ে আকৌ আই পঠালে অবশ্যলে বিশাল সুমির ঘটনায় হুদ উত্তর সুমি বড়াই নিজাই শিকার কৰিছে সোশ্যাল মিডিয়াতে যে মুৰ কোনো ধৰণৰ দুখ নাই মই কোনো ধৰণৰ অপরাধ কৰা নাই বিশাল ফুকনে যিখিনি টকা মাৰিছে হেই টকাৰ লগত হেই ইনভেষ্টমেণ্টৰ লগত মুৰ কোনো সম্পৰ্ক নাই এতা প্ৰশ্নটো হল যদি সুমি কোনো দুখেই নাই কোনো ভুলে নাছিল তেখেত আছিল নিদুখী তেতিয়া 10 দিন কিয় তেখেতে

বিয়াখনৰ যোগেদি আমি বহুত ভালকৈ তেখেতক চিনি পালো এজন অসমীয়া হিচাপে অসমীয়া মানুহে ৰাজস্থানৰ উদয়পুৰত গৈ ইমান এখন ডাঙৰ বিবাহ কৰাৰ বাবে আমি গৌৰৱ অনুভৱ কৰিছিলো

কিয়নো ইমান ইমান সহজ নহয় জন্মদিনত লাখ টকীয়া তেনে বিয়াৰ গীফ পোৱাটো ইমান ইজি কথা নহয় ৰিলচৰ যোগেদি নিজৰ ডান্সৰ যোগেদি নিজৰ অভিনয়ৰ যোগেদি ৰাইজৰ মাজত সমাদৰ লাভ কৰিছিল কিন্তু

যদি আমি বেয়া কামত লিপ্ত হওঁ যদি আমি দুৰ্নীতি কৰোঁ তেন্তে এদিন হ'লেও এদিন ভগৱানে তাৰ প্ৰত্যুত্তৰ ল'বয়ে আচ্ছা আৰু বেছি কৈ নাথাকো আৰম্ভণি গীত হওক ক্ল'জিং ৰেডি ওৱান টু থ্ৰী গ